হেল্ল' বহুদিনৰ বিৰতিৰ পাছত পুনৰ আহিছোঁ আপোনালোকৰ সন্মুখলৈ এটা ধুনীয়া পৰিৱেশ লৈ। প্ৰকৃতিৰ কি ধুনীয়া পৰিৱেশ, সঁচাকৈ চাবলগীয়া। ইমান ধুনীয়া এটা পৰিৱেশ য'ত গছৰ কুঁহিপাত, ধুনীয়া ঠাণ্ডা হাৱা, গছৰ ডালত বহি ভাল লাগে। আৰু এইখিনি আমি গছ ৰুলেহে পাম। এতিয়া ধুনীয়া এটা পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ, চাওকচোন ইমান ধুনীয়া এটা পৰিৱেশ, সেউজীয়া, ভাল লগা এটা পৰিৱেশ। কুঁহিপাতে সজীৱতা গ্ৰহণ কৰিছে, সঁচাকৈ এটা ধুনীয়া পৰিৱেশ। যেতিয়া পথাৰত হাল বাই, পথাৰত আলি দিয়ে, গৰমত এজোপা গছৰ ছাঁ লয় আৰু এয়া গছৰ তলতে বহি জিৰাই আলি শেষ কৰে, ৰোৱা শেষ কৰে, হাল বায়। সঁচাকৈ পৰিৱেশ বহুত ধুনীয়া, সঁচাকৈ সজীৱতা। ধন্যবাদ।